সতীৰ্থ ওদালগুৰিৰ অজাকলিতা দুৰ্বৃত্তৰ আক্ৰমণৰ সন্মুখীন হ'ব লগা হৈছে। এক পথ দুৰ্ঘটনাৰ বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সময়তে তেওঁক এটা অংশ দুষ্কৃতিকাৰীয়ে বুলি ক'ব লাগিব, দুষ্কৃতিকাৰী আক্ৰমণ কৰে, যাৰ প্ৰতিবাদত আমি আজি সমগ্ৰ বিটিআৰতে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। কলা বেজ পৰিধান কৰি ৰাজ্যৰ মাননীয় মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। সমান্তৰালকৈ আমি শালবাৰী মহকুমা সাংবাদিক সন্থা তথা বাক্সা জিলা সাংবাদিক সন্থাৰ ফালৰ পৰা আজি শালবাৰী মহকুমাধী কাৰ্যালয়ৰ জৰিয়তে ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ এক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছোঁ। ইয়াৰ জৰিয়তে আমি শেহতীয়াকৈ সাংবাদিকক যি আক্ৰমণৰ বলি হ'ব লগা হৈছে, সাংবাদিকে বিভিন্ন সময়ত আক্ৰমণৰ সন্মুখীন হ'ব লগা হৈছে, এই ঘটনাক উচিত তদন্তৰ লগতে ন্যায় বিচাৰি আমি সাংবাদিকক সুৰক্ষাৰ দাবী জনাইছোঁ। এইখিনিতে উল্লেখ কৰিব বিচাৰিম যে অকল এই ঘটনাই নহয়, বিগত দিনবোৰত বহুকেইটা তেনেধৰণৰ ঘটনা হৈছে, সাংবাদিকৰ ওপৰত আক্ৰমণ দিনে নিশাই বৃদ্ধি হোৱা দেখা গৈছে। এই সমগ্ৰ ঘটনা মুখ্যমন্ত্ৰী ডাঙৰীয়াই দৃষ্টান্তমূলকভাৱে এক ব্যৱস্থা গ্ৰহণ কৰক, তাৰ বাবে আমি অনুৰোধ জনাইছোঁ।